দেবজিৎ বৰ্মন নামটো আপোনালোকৰ চিনাকি নামনি অসমত আৰু অসমতে মাছৰ এটা বিপ্লৱ এজন মানুহে অকলে এনেকুৱা এটা শ্বেপ লৈ পেলাইছে যে অসমৰ মাছ খোৱা অসমীয়াই অন্ধ্ৰপ্ৰদেশৰ পৰা মাছ আনে কিন্তু দেবজিৎ বৰ্মনে এটা কাউণ্টাৰ ৰিভলিউশ্যন প্ৰায় কৰি পেলাইছে এণ্ড ছামথিং ইউ শুড গ' এণ্ড চি মানে চকুৰে নেদেখিলে দেবজিৎ বৰ্মনৰ বিশাল কাৰবাৰো ধৰিব নোৱাৰি নাই নিশ্চয় একচুৱেলি সদায় শুনি থাকোঁ চেলানী মাছ আহি পেলাই যদি আপোনাৰ লগত গৈ চাই আহিব পাৰোঁ তাত কি হৈ আছে এই চালানী মাছ কাউণ্টাৰটো অন্ততঃ ড্ৰয়িং ৰুম ৰিফৰ্মৰ যিকেইটা থাকে মুখ বন্ধ কৰিবলৈ এটা ধুনীয়া চান্স পাওঁ য'ৰ পৰাই নহওক নলবাৰীৰ ওচৰৰে পণিতালৈ আহক পণিতাহঁতলত দীঘল মস্ত গজাটো খাওক আৰু তেওঁ চিধা সন্মুখৰ ৰাস্তাটোৰে গুচি যাওক দেবজিৎ বৰ্মনৰ বিখ্যাত ফিচাৰী চাবৰ কাৰণে আপোনাৰ বিষয়ে অসমত থাকি চবেই জানে মই আহিছোঁ দিল্লীৰ পৰা আপোনাৰ বিষয়ে জানিবলৈ এই ইমান ডাঙৰ এটা আপোনাৰ অপাৰেশ্যন আৰম্ভণিটো ক'ত কৰিলা কেনেকৈ আৰম্ভ কৰিলে কিয় কৰিলে আৰম্ভণি কৰিছিলোঁ মই 1990 চনত হয় মোৰ মানে ককাৰ দিনৰ এটা পুখুৰী আছিলে মানে 1.5 বিঘা পানী কালি সেইটোৰ পৰা মানে কি মই মাছৰ ব্যৱসায়টো আৰম্ভ কৰিলোঁ তাৰপৰা আপুনি তাৰপিছত লাহে লাহে তেতিয়া মই মেট্ৰিক দিছিলোঁ মেট্ৰিক দিয়াৰ পিছত মানে কি সেইটো পুখুৰীত কৰি যেতিয়া তাৰ পৰা মই এটা ভাল ৰিটাৰ্ণছ পালোঁ তাৰপিছত মানে কি কৰিলোঁ মই নেক্সট আৰু প্ৰত্যেক বছৰে এটা পুখুৰী আগবঢ়াই সেইটো আপুনি তাতে কৰি আছিলে নে আপুনি লাহে প্ৰথম মই গাঁৱত কৰিছিলোঁ গাঁৱত পুখুৰী আৰু ওচৰতে আমাৰ ঘৰতে মাটি আছিলে তাত এটা পুখুৰী বনালোঁ এনেকৈ প্ৰত্যেক বছৰে বনাই এতিয়া এইটো প্ৰজেক্ট কৰিছোঁ কৰিব পৰা আপুনি খুব সৰলকৈ ক'লে কিন্তু যিটো এটা আপোনাৰ এই জাৰ্ণি এই জাৰ্ণিত ওপৰ তল আগ পিছ সেই বিষয়ে অকণমান আপুনি কওক যেতিয়া মই 90 চনত কৰিছিলোঁ তেতিয়া মানে কি হ'ল আমাৰ ইয়াতে মানে এজন আমাৰ অসমৰ মানে বেষ্ট ফাৰ্মাৰ আছিলে শুক্লেশ্বৰ ব্ৰহ্মদা তেওঁ মানে এই অৱস্থাত ঢুকালে তেখেতে তাত মানে আমাৰ ইয়াতে তেওঁ পুখুৰীবিলাক লিজত লৈ মাছৰ পোৱালি বনাইছিলে তেতিয়া মানে কি হ'ল বাহিৰৰ পৰা পোৱালি আহে আমাৰ অসমত মানে পোৱালিবিলাক নাটনি তেতিয়া পোৱালি আমাৰ দেউতাই খেতি কৰিছিলে তেতিয়া মই ভাবিলোঁ কি যে মই যদি এইটো কৰি দিওঁ তেতিয়াহ'লে কি হ'ব এটা সময়ত মানে মই মানে অসমত এষ্টাব্লিছ হ'ব পাৰিম এনেকৈ ভাবি ব্ৰহ্মদাৰ তাত গ'লোঁ তেতিয়া ব্ৰহ্মদাৰ তাত যাওঁতে ব্ৰহ্মদা আমাক গালি পাৰিছে গাঁৱৰ ল'ৰা আৰু 4জন গৈছোঁ তাৰপিছত কৈছে যে তহঁতে জেনেৰেল ল'ৰা তহঁতেতো এই ব্যৱসায়টো কেনেকৈ কষ্ট কৰিম এইটো পঢ়ৰ চাকৰি কৰ তাৰপিছত আমাক গালি পাৰি চাহ তাহ খুৱাই পঠাই দিলে তাৰপিছত কি হ'ল মানে তেখেতৰ পৰা যিটো খুদ পুৰা স্পন বুলি কয় সেইটো পোৱালি মোক নিদিয়ে তেওঁ আচ্ছা মানে বিশ্বাসটো কৰা নাই মই পুখুৰী প্ৰিপাৰেশ্যন কৰি তেওঁ বেলেগ মানুহক পঠাই মই 2 লাখ পোৱালি তেওঁৰ পৰা আনিছিলোঁ সেই আপুনি এটা প্ৰক্সি পঠালে মানে আপোনাক যেতিয়া সেইকাৰণে কাৰোবাক বেলেগক পঠাই মই সেইখিনি আনি তাৰপিছত মই কি কৰিলোঁ 45 দিনত মানে 45,000 টকা প্ৰফিট কৰিছিলোঁ তেতিয়া মানে কি আমি 500 টকাই আমি নাপাওঁ যেতিয়া 45,000 টকা পালোঁ সেইটো মানে এটা ডাঙৰ ষ্টেপ হ'ল সেনেকৈ কৰি তাৰপিছত মই আৰু নেক্সট এটা ঘৰৰ কাষত পুখুৰী খান্দিলোঁ 91ত কৰি সেইটোত কৰিলোঁ তাৰে পিছত আৰু কি কৰিলোঁ গাঁৱত যিবিলাক পুখুৰী আছিলে 2-এটা লিজত ল'লোঁ তাৰপিছত মই ব্ৰহ্মদাই ইয়াতে যেতিয়া কমন কাপ বনাইছিলে সেইটো চাইছিলোঁ কেনেকৈ বনাই সেইটো বনাই তাৰপিছত মানে পোৱালি মানে কমন কাপটো কি হয় ঠাণ্ডাৰ দিনত পোৱালি হয় এপ্ৰিল মে'ত বিক্ৰী হয় সেইটো মানে মই মূলধন কৰিলোঁ সেইখিনি পোৱালি বিক্ৰী কৰাৰ পিছত মানে নেক্সট পোৱালিখিনি মই কৰাৰ কাৰণে মানে কেপিটেলটো আহি যায় গম পাইছোঁ তাৰে মানে পুঁজিটো তেনেকৈ আপুনি বঢ়াই প্ৰত্যেক বছৰে এটা পুখুৰী বনাই গ'লোঁ এনেকৈ যায় তেতিয়া মোৰ কি হ'ল 98ত মানে এইটো পৰ্যায়ত লাহে লাহে মোৰ
15টা মান পুখুৰী হৈ গ'ল 98লৈকে। হয়। তাৰপিছত কি হ'ল 2-4টা পুখুৰী লিজতো লওঁ, হয়। তাৰ পৰাও ইনকাম কৰোঁ, তাৰপিছত মাটিও কিনো তাৰে মাজতে। বিঘাই পুখুৰী আৰু পুখুৰীৰ মাজে মাজে গাহৰি। ইট ইজ মানে মই ভবা নাছিলোঁ যে ইমান বিশাল এটা কাৰবাৰ হ'ব, ফুল ফেমিলি এটা এণ্টাৰপ্ৰাইজ, আৰু ইমান বঢ়িয়াকৈ ভাবি প্লেন আউট কৰি আৰু নিজৰ গাৰ জোৰেৰে। দিছ ইজ ছামথিং মানে অকলে চাবলগীয়া কৈছোঁ যে অসমীয়াৰ মাছখিনি অন্ধ্ৰৰ পৰা আহে, চালানী মাছ খাওঁ যে মানে দেৱজিৎ বৰ্মনে অকলে অসমীয়া যুৱক যুৱতীয়ে মাছৰ ব্যৱসায় কৰাটো এটা সাহস আনি দিছে, যিটো চাবৰ কাৰণে আজি আমি আহিছোঁ। আৰু আমি নহয় অজস্ৰ মানুহলৈকে আহি আছে, ইজ লাইক অলমষ্ট এ টুৰিষ্ট স্পট নাও। তাকে আৰু তাতে আপুনি চাওক তেওঁৰ নিজৰ ষ্টৰিটো, মাছৰ কাৰবাৰ কৰিব ওলাইছিলে, মানুহে আগবাঢ়ি আহিবলৈ দিয়া নাছিলে, বুদ্ধি কৰি পেলাই আগত নহয় আকৌ তেওঁ আৰম্ভ কৰিছে 90 চনৰ পৰা, বুদ্ধি কৰি পেলাইহে ল'লে। আকৌ তেওঁ আৰম্ভ কৰিছে, গৈ এটা পৰ্যায় পালে বালিয়ে চব পুতি পেলাই 0 কৰি দিলে, আকৌ ধাৰ ধুপাৰ কৰি আৰম্ভ কৰিছে। মানে সাহস, যিটো কয় ধৈৰ্য, কষ্ট। ৱালখনৰ লেংথটোৱে চাওকচোন, ৱাল এটা বনাবলৈ, ঘৰৰ ৱাল এটা বনাবলৈ মানুহ পানী খাই যায়। ডাঙৰ এৰিয়া, গোটেই ৰাস্তা নিজৰ, ৱাল নিজৰ, JCB চলিয়ে আছে, খানা পিটা চলিয়ে আছে, মানে হিউজ কাম মানে go and see and এক্সপিৰিয়েঞ্চ ইট, মানে সঁচাকৈ। নেক্সট মাইলষ্টোনটো আপোনাৰ যেতিয়া 98ত মই নিজৰ ইকো হেচাৰী বনালোঁ নিজৰ পইচা দি, তেতিয়া মানে কি হ'ল আমাৰ ইয়াতে খুটপনা যিটো স্পন এইটো পাবলৈ নাই। তেতিয়া মানে বহুত ভাল মানে কি এখন মাৰ্কেট পালোঁ। তাৰপিছত এনেকৈ যেতিয়া মই বহুত পুখুৰী খান্দিলোঁ, লিজতো ল'লোঁ 98ত, তেতিয়া কি হ'ল আমাৰ ইয়াতে পাগলাদিয়া নদী ভাঙি গোটেই পুখুৰীবিলাক মোক পুতি দিলে। পুতি দিয়াৰ পিছত মানে কি হ'ল সেইটো পৰ্যায়ত আৰু মই 90লৈকে আৰু মাইনাছত গুচি গ'লোঁ। তাৰপিছত মানে কি হয় ইয়াতে যিবিলাক সঞ্চয় হৈছিলে তাৰ পৰা মানে কি হয় 10 টকীয়া ভিতৰত 5 টকীয়া 8 টকীয়া মানে পইচা লাগে আৰু বিজনেছ কৰিবলৈ। সেনেকৈ আৰু লাহে লাহে কুপি মানে 2003 চনত মানে মোৰ যিমান হেৰি আছিলে মানে ধাৰ আছিলে সেইবিলাক মানে নিউট্ৰেল হৈ গ'লো মই 2003 চনত। তাৰপিছত আমাৰ গাঁৱৰ ঘৰটো মই মানে অলপ ৰিপেয়াৰিং কৰিলোঁ। তাৰপিছত সেই ধাৰ মৰাৰ দিনাহে নেক্সট দিনা মই এখন বাইক কিনিছোঁ। আজি আমি য'ত থিয় হৈ আছোঁ, কিমান মাটি আৰু কিমান প্ৰডাকশ্যন? ইয়াতে মানে মোৰ মাটি আছে, পানীকালি আছে 400 বিঘা আৰু লেণ্ড এৰিয়া 5.5 বিঘা। তাৰপিছত মানে মাছৰ আমাৰ প্ৰডাকশ্যন হয় পাৰ হেক্টৰ 10,000 কেজি ওজন হিচাপে, এপ্ৰক্সিমেটলি 5 লাখ কেজি মান, নহয় বেছি? 5 লাখ কেজি হৈ যায় আমাৰ প্ৰত্যেক বছৰে। মই দেখিছোঁ আহাৰ পৰাই চাহ দিছে, মোক কথা পাতিছে, তোমালোক 4টা মানুহ, তুমি আছা আৰু 3টা যিটো ভাই কাজিন এনেকৈ কৈছা। মই তাত ইণ্টাৰেষ্টিং, 4টা নিজৰ ভাই, তোমাৰ কথা মোৰ নিজৰ ভাই, এইটো কাজিন, চবে মিলি কামটো কৰি আছে। মোক সেই বস্তু অকণমান লাগে। তোমাৰ এওঁ কি হয়? তোমাৰ খুৰাৰ ল'ৰা আৰু এই নিজৰ ল'ৰা, আৰু এটা তাতে আছে দেখিছোঁ, আৰু বেলেগ মানুহৰ কথা পাতি আছে। সি ডাইৰেক্ট নিজৰ, সি খুৰাৰ ল'ৰা, তোমালোকতো একে ভাই ককাই, 2টা ভাই ককাই সিফালে আৰু এই 2টা ভাই ককাই ইফালে নিজৰ। এই কামটো মোৰ খুব পচন্দ হৈছে। এইটো তাৰপিছত মই গাহৰি চাহৰি কথাখিনিলৈ আহিম। মানে বলে নোৱাৰা কাৰণে নে সন্মিলিত প্ৰচেষ্টা? তুমিতো চাকৰি কৰি গুচি আহা মাজে মাজে। মই বন্ধত গুচি আহোঁ আৰু তুমি থাকা। তাৰমানে কি হ'ল, প্ৰথম মই কৰিলোঁ, তাৰপিছত ই চাকৰি পালে, পিছত ইহঁতে মানে এনে থাকিলে। ৰূপমে মানে কি, ৰূপম ইহঁতে সৰুৰ পৰা কামটো দেখি আহিছে। যেতিয়া মানে এষ্টাব্লিছ হৈ গ'ল, তেতিয়া মানে কি কৰিলোঁ, তাক লৈ আহিলোঁ। তেতিয়া মানে কি হ'ল, কাষ্টমাৰ বহুত আহিলে। তাৰপিছত সি চাকৰি কনচেপ্টটো আছিলে, চাকৰি কৰে সি বিচাৰিলে। পিছত যেতিয়া ইয়াতে তাৰ মানে হেৰি হ'ল, টাইমটো মানে 24 ঘণ্টা দিবলগীয়া হ'ল, এতিয়া সি চাকৰিটো পাহৰি গ'ল। দৰমহা পায় ইহঁতে দৰমহা মানে আমাৰ ইয়াতে আমাৰ বিজনেছ মানে কি হয়, ফিডৰ, মেডিচিনৰ এইবিলাকৰ আমাৰ কি হয় মানে গোটেই ইনকামটো মোৰ তাত আহে একাউণ্টছত। তাৰপিছত আমি কি কৰোঁ, আমাৰ মানে ক'ৰ পৰা কিমান প্ৰফিট আহিল সেইমতে আমি এটা মিলাই লওঁ আৰু। কথাটো হ'ল যে মই ইয়াৰ পৰা দেখিছোঁ প্ৰায় গাহৰি কাৰবাৰ এটা দেখিছোঁ, প্লাছ তোমাৰ ফিডৰ কাৰবাৰ। মই সেই গোটেইখিনি বস্তু অকণ লাগে। তুমি যে বস্তু একদম
চবফালে মানে ভাৰ্টিকেল বা ভাৰ্টিকেল বহুত ভাৰ্টিকেল কেইবাটাও ভাৰ্টিকেল আছে তোমাৰ এটা হ'ল মাছ এটা হ'ল তোমাৰ ছাগলী এটা গাহৰি ছাগলী আৰু বাকী লোকেল কুকুৰা আছে সেই বস্তুটো মই অলপ বুজোৱাচোন তাৰমানে কি হয় ইয়াতে গাহৰিটো যেতিয়া মই ফিচাৰী কলেজতো ক'লোৱে ছাৰৰ পৰা শিকিলোঁ তাৰপিছত যেতিয়া মানে কি মই 6টা গাহৰি 3টা ৰুম বনাই সেইটো 6 বছৰ ষ্টাডি কৰিলোঁ মানে কেনেকুৱা হয় মাছটো কেনেকুৱা হয় গাহৰিটো কেনেকুৱা যেতিয়া মানে কি হ'ল মানে সেইটো পুখুৰী ৰিটাৰ্ণটো ভাল হৈ গ'ল গাহৰিটো পইচা পালোঁ মই তেতিয়া মই কি কৰিলোঁ মানে 500 মানে 500 কেপাচিটি ফাৰ্মখন বনালোঁ বনাই যেতিয়া এইটোতো আগবাঢ়ি গ'লোঁ সেনেকৈ বঢ়াই গৈ আছোঁ মই তাৰমানে কি হয় পুখুৰী আৰু গাহৰি মানে গাহৰিৰ কি হয় যিটো আমি ফিড দিম তাৰ মানে গাহৰি কি হয় 15% 17% ইমান প্ৰটিন দিয়া যায়তো গাহৰি 40% ফিড হজম নহয় হজম নহ'লে কি হয় সেইটো মাছে ডাইৰেক্ট ফিডটো খাই দিয়ে আৰু যিখিনি আমাৰ হজম হয় সেইখিনি মেনিউৰিঙৰ কাম হয় মানে এক্সট্ৰা আমি যে পুখুৰীত ইউৰিয়া দিব লাগে গোবৰ দিব লাগে চুপাৰ দিব লাগে সেইবিলাক নালাগে মানে এইটো টোটেলি মোৰ ফাৰ্মখন মানে অৰ্গেনিক হয় তাৰপিছত আৰু প্লাছ এটা পইণ্ট মানে কি হয় গাহৰি যিটো পেচাব হয় সেইটো মানে পানীৰ কাৰণে মাছৰ কাৰণে খুব ভাল সেইটো ইউৰিয়াৰ কাম কৰে যিখিনি মোৰ ছাগলী আৰু ভেড়া আছে এইখিনি মানে কি কৰে মোৰ মানে এটা চাইডিক নিয়মো হয় আৰু পুখুৰীবিলাকত যে ঘাঁহ বন হয় এইটো মানে বহুত কণ্ট্ৰল কৰি ৰাখে তাৰপিছত যিখিনি লোকেল কুকুৰা আছে মোৰ ফাৰ্মৰ ঘৰত হওক কণী হওক বা খোৱা মাংসখিনি ইয়াতে হৈ যায় দেৱজিৎ বৰ্মনে যিকোনো মানুহক যি কামেই নকৰক কেলৈ মাছ বুলিয়ে নহয় গাহৰি বুলিয়ে নহয় আন কিবা কামৰ কাৰণে যে এবাৰ আপোনালোকে ভাবিছে যে নিজকে কৰিবৰ কাৰণে আপোনালোকৰ খোজা লাগিছে কাম এণ্ড চি দেৱজিৎ বৰ্মনে কেনেকৈ কাম কৰিছে নহয় জানো এবছলিউটলি আৰু মানে এইটো খুব ভাল লাগিলে ককাই ভাইকেইটাৰ লগত কথা পাতি পেলাই গোটেইবিলাক মিলি গোটেই ভাগিন ককাই ভাই একগোট হৈ পেলাই কামটো কৰি পেলাই ইট ইজ ছিংগল পাৰ্পাছ হাউ টু বেটাৰ অসমীয়াই কেনেকৈ কাম কৰিব পাৰে কেনেকৈ আগুৱাই যাব পাৰে একেলগে গোটেই লগৰবিলাকে মিলি ককাই ভাই মিলি কৰি গ্ৰেটেষ্ট এক্সাম্পল ইজ দেৱজিৎ বৰ্মন আৰু মানুহটোৱে গাড়ী এনেকুৱা হিউজ মানে নিজে দেখি সাহ হৈ যায় দিছ মেন কেন ডু আৰু তেওঁতো ইমান মানুহজন হাম্বল খুব ইমান বঢ়িয়া এইটো ঠাণ্ডা হৈ কথা পাতি আছে স্বাস্থ্যটো দেখি মই ভবা নাছিলোঁ যে তেওঁ ইমান আমাৰ লগত আৰামছে কথা পাতিব মানে কথা দেৱজিৎ বৰ্মনৰ পৰা নেক্সট ক'ত যাবা কি কৰিবা পণিতাত নাই তাত ভাতে আপুনিতো মোক লোভ দিয়া আহিয়ে আছে কি তাত মাছে ভাতে খাবই লাগিব গজাটো লাষ্টত খাবই লাগিব দেৱজিতৰ পৰা পণিতাত ওলাই মাছে ভাতে দুপচি দি আগবাঢ়িম নিশাটো মংগলদৈত থাকিবৰ কাৰণে তাৰ পৰা নেক্সট দিনাখন যামগৈ বৰগুৰিলৈ